বৰপেটাৰ সুন্দৰদিয়া সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ জগন্নাথ অধিকাৰীৰ মৃত্যু। সত্ৰীয়া সংস্কৃতিৰ সাধকগৰাকীৰ যোৱা নিশা প্ৰায় 11 বজাত চিকিৎসাধীন অৱস্থাত গুৱাহাটীৰ লাচিত নগৰত মৃত্যু হয়। মৃত্যুৰ সময়ত বুঢ়া সত্ৰাধিকাৰ বাপজনৰ বয়স হৈছিল প্ৰায় 72 বছৰ। সত্ৰাধিকাৰ বাপজনৰ মৃত্যুত সত্ৰনগৰী বৰপেটাৰ লগতে সমগ্ৰ ৰাজ্যজুৰি শোকৰ ছা। সুন্দৰদিয়া সত্ৰখনৰ তেওঁ ডেকা সত্ৰাধিকাৰ হিচাপে সেৱা আগবঢ়োৱাৰ পিছত 2016 চনত তেওঁক বুঢ়া সত্ৰাধিকাৰৰ দায়িত্ব অৰ্পণ কৰা হৈছিল। দীৰ্ঘকাল সত্ৰীয়া সংস্কৃতিৰে জড়িত সুন্দৰদিয়া সত্ৰৰ সত্ৰাধিকাৰ জগন্নাথ অধিকাৰী অসম জাতীয় মহাসভাৰ কাৰ্যকৰী সভাপতি, অসম সত্ৰ মহাসভাৰ বৰপেটা জিলা সমিতিৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। মৃত্যুৰ সময়ত তেওঁ পত্নী পুত্ৰৰ লগতে বহু আত্মীয় স্বজনক এৰি থৈ যায়। যোৱাকালি তেখেতৰ 11:30 বজাত তেখেত ইহংগাৰ পৰা তেওঁ পৰলোকলৈ গতি কৰে আৰু তেখেতৰ মৃত্যুত আমাৰ সত্ৰখনৰ এক অপূৰণীয় ক্ষতি। আমি এনেকৈ যে তেওঁ অকালতে গুচি যাব আমি ভবাই নাছিলোঁ। তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতৰ আত্মাই বৈকুণ্ঠত সদগতি লাভ কৰে। তেখেতে সত্ৰীয়া সংস্কৃতিৰ ক্ষেত্ৰত বুলিয়ে নহয় তেওঁ বিভিন্ন ক্ষেত্ৰত ধৰ্ম প্ৰচাৰ আৰু বিভিন্ন গীত মাত এইবিলাকত তেওঁ পাৰ্গত আছিল আৰু বিভিন্নজনক তেওঁ এই সংস্কৃতিৰ শিক্ষাবিলাক তেওঁ প্ৰদান কৰিছিল। গতিকে সত্ৰ মহাসভাৰ তেখেতে জিলা বৰপেটা জিলাৰ সভাপতি আছিল আৰু অসম জাতীয় মহাসভা বুলি বৰ্তমান তেখেত সভাপতি আছিল। গতিকে তেখেতৰ বিয়োগত আমাৰ অপূৰণীয় ক্ষতি বুলি আমি ভাবিছোঁ। আৰু লগতে আমাৰ সত্ৰবাসী আৰু তেখেতৰ ভক্তপ্ৰাণ ৰাইজ তেওঁৰ মৃত্যুত মৰ্মাহত হৈছে আৰু শাখা সত্ৰবিলাকৰ যিখিনি তেওঁৰ অৱদান যিখিনি আছিল। যোৱাকালি আমাৰ সত্ৰ সত্ৰাধিকাৰ প্ৰভু জগন্নাথ অধিকাৰীৰ দেহাৱসান হয়। আমাৰ সুন্দৰদিয়াৰে তেওঁ আছিল অভিভাৱক। তেওঁৰ মৃত্যুত সুন্দৰদিয়াবাসী যথেষ্ট ক্ষতি হৈছে। ধৰ্ম সাংস্কৃতিক দিশতে হওক তেখেত যথেষ্ট আগবঢ়া আছিল। আমি অতি দুখিত তেওঁক আমি অকালতে হেৰুৱাব লগা হ'ল। ভগৱানৰ ওচৰত প্ৰাৰ্থনা, তেওঁক ভগৱানৰ চৰণত স্থান দিয়ক। তেওঁ গুৰি ধৰি আছিল, তেওঁ গোটেই সত্ৰৰ মানুহখিনি অভিভাৱক যেন আছিল। অসুখটো ঠিক আমি সেনেকৈ গম নাপাওঁ, কিন্তু ভিতৰ ভিতৰত অসুখ হৈ আছে সেনেকৈ আৰু বেছিদিন হোৱা নাই, এইদৰে 1 মাহমানৰ ভিতৰতে এই হেৰিটো হ'ল, দুৰ্দশাটো হ'ল। মই তেওঁ সভাপতি আছিল, মই কাৰ্যকৰী সভাপতি পৰিচালনা সমিতিৰ, নৃপেন্দ্ৰনাথ গায়ন মই। তেওঁৰ আগৰ পৰাই আপোনাৰ বেছিদিন হোৱা নাই গম পাওঁ, আমি হাৰ্টৰ প্ৰব্লেম পাই আছিল। তাৰপিছত আমি ডক্টৰক চেন্নাইতো দেখালোঁ, দেখাৰ পিছত ইতিমধ্যে বহুত বেছি হৈছিল। পিছত ইমান ট্ৰিটমেণ্ট চলি থাকোঁতে টিউমাৰ টাইপ হৈছিল, ইয়াতে টিউমাৰটো আপোনাৰ হৈ বহুত ব্লাড লছ হ'ল। হোৱাৰ পিছত এইখিনি আজি তেখেতৰ এনেকুৱা হ'ল। যোৱাকালি আপোনাৰ ৰাতি 11টা বজাত হৈছে বস্তু। তেওঁ গুৱাহাটীতে আছিল, তাৰপিছত আমি হস্পিটেললৈকে নিয়া অৱস্থাতে তেওঁ গৈ নোপোৱা অৱস্থাতে তেওঁ দেখা প্ৰসাৰ ঘটিছিল। ৰিপৰ্ট, ডিবি নিউজ।